শুক্লগজদন্তময় যক্ষয় সাহবৰ প্ৰকাশ হয় সুবৰ্ণৰকে মেজাতিস্কাৰ দুগ্ধৰ ফেনৰ সম ওপৰত মনোৰম শংখ তুলি বিচাৰ আছে ভূবৰ্ণ আসন ছয় ঠাই ঠাই প্ৰকাশ হয় শংখ তুলি তাৰ ওপৰত ৰত্নদীপ হাতে ধৰি প্ৰকাশে পুতলা নাৰী থানে থানে গৃহৰ বিমানৰ সমীপত প্ৰকাশে উদ্যান যত দিব্য বৃক্ষ গণে জাতিস্কাৰ সম্পক খুব যাই আন বৃক্ষ তাতে পাই ফুলি আছে মদাৰ বিঘে কৰিব কি গণে নাদৰে ঘনে ঘনে ভাগ্যহমে হৰবি ভাৱ ব্ৰহ্মত্ৰ ভ্ৰময় চয় বিঘে কৰি কুঞ্জৰ যেন গোবিন্দৰ গুণ জল ভৰি আছে চপ চপ কৰি দীৰ্ঘৰ ৰুচি কৰ পদ্মৌত পলাৱাদি ফুলি আছে শাৰী শাৰী পুষ্পচয় জলৰ আশ্ৰমৰ চাৰি পাশে সৰস্বতী বেৰি আছে গিৰিটিয়ে মকৰ নয় কি কৰিব তাহাৰ কথা যাহা কবাই বাম প্ৰতি ইন্দ্ৰ ভাগ্যা দিব্য আসমত ভৈল দেৱী বিৰকত কাকো কিছু বাক্য নন্দ কপিল প্ৰভুক মাত্ৰ ৰাতি দিনে হুমৰন্ত মনে ধৰি চিন্তিয়া বিৰহ ধ্যানৰ গুণে বুজিবে কতে তীক্ষ্ণে মনৰ বাসনা গত কপিলে কহিলে যিটো ঈশ্বৰৰ তীব্ৰ ৰূপ আছে তাক ধৰিলা সহজে প্ৰসন্ন মুখ উদৰখনে হৰে দুখ পৰম নিৰ্মল কায় অংশয় ৰুচিকৰ মদনৰ দৰ্প হৰ যাৰ উপমাৰ ঠাই নাই মনে থাকে সৰ্বক্ষণে কিয়নো সৰ্বংগ মুখন চিন্তে ধৰি কিয়নো ভিন্ন ভিন্ন কৰি আনন্দকে নিৰেকি ভক্তি বাঢ়ি যায় পুলকিত সৰ্বগায় চৈখুৰ নুগুচে প্ৰেম
প্ৰেম জল আনন্দ সাগৰে হতি মজিয়া থাকন্ত ৰাতি বাহিলে কব ৰাজ্য নিৰন্তৰে সমস্ত প্ৰাণিত দেখে দূৰ ভৈল ভেদ ভাৱ জীৱৰ আশ্ৰয় যিটো ব্ৰহ্মৰূপী ভগৱত শান্তমতি নিমদি দেহ জীৰ্ণ ভৈল দুখ চয়নাশ বৈল লভিনন্দ আনন্দয় পাৰ নাহি কাৰো কতো স্নেহ পাহৰিলাতে নিজ দেহ স্বপ্ন যেন নুমৰে সজিলা যিটো বিদ্যা ধৰি হব সিটো দেহাভূত মুখয় গুচিলা মনৰ দুখ দেহাতি ভৈল পুষ মল পংকে ডাকি আয়া চহৰ তবু গুপ্তে প্ৰকাশয় ধূম্ৰে হমে অগ্নিময় সংশয় ভৈল যুগময় মুক্ত ভৈল কেশ পাশ গাঁৱৰ গুচিল বাস জাতু দেহে চেষ্টা নাহি কয় কৰ্মৰ ফলে দেহ কপালয় অতি দেৱহতী নিচলে থাকন্ত বাসুদেৱ ঈশ্বৰত প্ৰৱেশী আচৰমতি দেহকে হবিষু নজানন্ত কপিল ঈশ্বৰ যিটো কহিছন্ত মহাপথ তাক দেৱী কৰিলা স্বয়ং এহিমতে আশা দেৱে অনন্তৰে টান দেৱে নিজ কৰ্ম বাতি ভৈল ক্ষয় পঞ্চভূতময় দেহ কৰিলে কতয় দেৱহূতি সংসাৰ এৰাই পৰমাত্মা নিত্য মুক্ত ব্ৰহ্মৰূপী ভগৱন্ত তাহাক পায়ন্ত পাছে যায় ৰাম শুনিও কব্যাসভূত ইটো কথা অদ্ভুত দেখা কেনে ভকতিৰ বল কৃষ্ণৰ চৰণে ৰতি কৰে যিটো শুদ্ধমতি তাখম্বাৰ নাহি অকুশল দুললি দেৱহূতি দেৱী কৃষ্ণ পদ হেবী মুকুতি ভৈলা যথাত সিদ্ধ পদ নাম নাহি তেওঁ পাম ক্ষেত্ৰ এক ভৈলা তাত মহাপুণ্যতম ক্ষেত্ৰ মনোৰম তলৈক ভৈল প্ৰখ্যাত তাত নৰচয় মৰি সিদ্ধ হয় পাতক কৰি বিঘাত যুগলে সিটো মন শুদ্ধ কৰি এৰিলন্ত কলে বৰ সেহি দেহতা নহৈল এক নদী নাহি তাৰ পতন্তৰ নামত সিদ্ধিতা বিনাশে বিদ্যা সিদ্ধ সপু সেৱা কৰে কপিল প্ৰভুৰ মহিমা প্ৰচুৰ শুনিও কহুৱাত পৰে মাতৃৰ অনুগা পায়া ভগৱন্ত পিতৃৰ আশ্ৰম এৰি পুৰুষ উত্তমদি সকলাগিয়া কৌতূহলে গলা লৰি ৰাম সিদ্ধ মুনি গণ গণ গন্ধৰ্ব চাৰণ যত অপেশ্বৰাশয় চতুৰ্ভীতি বেৰি স্তুতি কৰি চলে প্ৰভু জয় জয় আশী যত দেৱৰী কৰি কৰি প্ৰণাময় তাকম্বাৰ মহাকুশল চিন্তিয়া
চলি যাত কৃপাময় মেহি মতে গৈ পালা প্ৰভু যাই লৱণ সমুদ্ৰ পাখ আহিলা ঈশ্বৰ জানি সমুদায় মনত ভৈল উল্লাস সম্ভাৰ ধৰি আয় পাৰ তেতিখনে আইলা লৰি দণ্ডৱতে পৰি কৰিলা প্ৰণাম জয় জয় ঈশ্বৰী বিনম্ৰ ভাৱে ঈশ্বৰক তাৱে দিলন্ত দিব্য বাসন চৰণ ধুৱাই নানামতে পুজি বুলিবে লৈলা বচন মুণ্ডবদতি অৱতীৰ গতি তুমি প্ৰভু কৃপাময় তোমাৰ অৰুণ চৰণ দেখিলো মোৰ ভৈল ভাগ্যোদয় আজিকে জন মহাফল কৰিলো নিচাৰিলো সব্ৰেকে লোকে মই তজু ভিত্ৰ কৰো কিবা কিত্ৰ কৰিও তাক কোৱা দেখ ৰাজ বুজি হবে কাজ ভৈলা ৰাতি ৰঙ মন উত্তম কৰি আহিহে সম্বন্ধিতে দিলাতি গলে ভান আছে ভগৱন্ত তথা ৰহিলন্ত পৰম যোগ আচৰি মহাতত্ব জ্ঞানী সংখ্য সহ্য হবে তাকে নিতে সেৱা কৰি ঈশ্বৰ আদি চন্দ্ৰ আই পথ ববতাই তিনি লোকৰ কুশল কমত চিন্তন প্ৰভু সদায় দূৰ কপিল ঈশ্বৰ যতে কম সীমা গণ যি তুমি যিটো মুত কৰিলা প্ৰশ্ন কৰিলো হবে বৰ্ণন দেৱভূতি হমে কপিল প্ৰভুৰ পবিত্ৰ সম্বাদ ছয় তাক কহি মই তোমাৰ মনৰ চেদিলো হবে সংশয় কথা শ্ৰৱণ কীৰ্তন হুৱে ফল যেন মত তোমাৰ আগত কৰো বৰ্ণন শুনিও পাপ সাম্প্ৰত মুনিৰ মহাভুজতম আপতিটো নৰগণ ঈশ্বৰ কৃষ্ণত মন প্ৰৱেশায়া শ্ৰৱণ কৰে কীৰ্তন ৰাম ৰাম দেৱে কাৰা হবে প্ৰাণ মাধৱ গোপাল পদ্মে পাই পুঠাই যাহাত কৰিয়া মহাফল আৰু কদাচিতো নাই নাই বৈষ্ণৱ সহিতে হুৱে মিতৱতী কথাত মিলয়ৰতী ঈশ্বৰ কৃষ্ণত বাহে নিদ্ৰাগত কেৱল প্ৰেম ভকতি ভয় কৃষ্ণ প্ৰিয় হয় আনন্দ আতিল ভয় শ্ৰৱণ কীৰ্তন কৰে যিটো জন সমস্তে তাক নময় বুলি ৰিখি মধ্যে অহৰিখি মনে ৰহিলন্ত তথা কপিল চৰিত পৰম পবিত্ৰ সমাপতি ভৈল এঠা ৰাম ৰাম তৃতীয় স্কন্ধৰ পদ ৰুচি কৰ শুনা ভভাষত ছয় স্কন্ধুৱে তাৱত ভৈল সমাপত কৃষ্ণ হৈও জয় জয় ছবি নমো নমো কৃষ্ণ দেৱ তদুপদে কৰো সেৱা অনাথ পালক কৃপাময় পতিত জনৰ গতি তুমি মাত্ৰ যদুপতি জয় জয় নন্দৰ তনয় তুমি মোৰ নিজ ইষ্ট দেৱ তুমি বিনে নাহি কেৱ তদুপদে কৰে সুহাৰ হে অনাথৰ বন্ধু ভগৱন্ত কৃপা সিন্ধু নকৰিবা পাপ পৰি হাৰা
অন্তৰ্যামী ৰূপে স্বামী যেন শিক্ষা দিলা তুমি দে মনে ৰচিলো আৰু বহাটোতা যত ভৈল মূৰ জানত তাক নাথ জমিবে লাহাগয় ইটো পদ চিন্তনত পদ ছয় বচনত উন্নতি বা ভৈলে কিঞ্চিত কাকত পদ তলে সমপিলো কৌতুহলে উচ্চ হুলো ভকতে কৃষ্ণৰ একান্ত নিশ্চ শ্ৰীমন্ত শংকৰ শিষ্য কামৰূপে ভৈলত বেগত লোকৰ চিন্তি আহিল পাখণ্ড কদমী নিজ প্ৰচাৰিলা ভক্তিম শাস্ত্ৰ প্ৰচাৰিলা ভকতিক প্ৰকাশিয়া আমাক দিলা চক্ষু দান কোটি কোটি কল্প যদি উপকাৰ কৰি আতি তভুৰি নহুজা নজা ৰামে বান্ধৱ কৃষ্ণ কতে আমাক চিনাই লন্ত ভক্তক কৰাইলা পৰিচয় জ্ঞান কৰ্ম পথ খন্দি ভকতিক দেখাই লন্ত হেন বন্ধু কেহু নাহি কয় পদ অনুসৰি বিৰচিলো ইটো পদ আৰু ফল পাঞ্চু এহি মান কান্ত মূৰৰ কমতি বৈষ্ণৱত হৌ প্ৰপ্ৰীতি মূৰ জন্ম হৌ কৈত স্থান শুনিও সভাসদ তৃতীয় ধৰ পদ নিখবদ হৈ মন দুখ সংক্ষেপে পদত দেখা জীৱা কিছু অৰ্থ নাই আতমুখ নিদিবা কৃষ্ণ নাম যিটো লোক সমস্তৰ যেন মতে প্ৰীতি কৰ তাকে মই কৰিছো যতন বৈষ্ণৱ সন্তোষ ভৈলে ঈশ্বৰ কৃষ্ণৰ বাবে নিত্য হুৱে ভকতিব এতে হাতুৰ প্ৰীতি সাধিবাক প্ৰেম ভাৱে সংক্ষেপিলো কিছু অৰ্থ সিটো দুখ পৰিহৰি শুনিও যত্ন কৰি মাধৱৰ কথা শুধা বাবে বৈষ্ণৱ
তোর পাবে ধরি মুখ প্রেম ভাবে জ্ঞান কর্মে আশা দূর করি গোবিন্দর রাখনি যাও গোপাল শরণ নিজ কহে দাদি মূলা রাম